নিটো কেন্দ্ৰৰ সাহায্যৰ ওপৰতে আমি চলি আছো যিমানখিনি চাউল ডালি এয়াৰফোর্স এনডিআরএফ যিমান কৰি আছে প্ৰত্যেকটো টকা কেন্দ্ৰীয় চৰকাৰে দিয়া টকা আমাৰ টকা এতিয়ালৈকে আমি এক পইচাও খৰচ কৰা নাই আজিৰ মুহূৰ্তলৈকে বান সাহায্যৰ পৰা এয়াৰফোর্সৰ ফ্লাইটৰ পৰা আমাৰ ডক্টৰৰ মেডিচিনৰ পৰা বানপানী নামত যিমান টকা খৰচ হৈছে এই মুহূৰ্তলৈকে কেন্দ্ৰীয় চৰকাৰে দিয়া টকাই খৰচ হৈ আছে আমাৰ টকা এতিয়ালৈকে আমি ব্যৱহাৰ কৰিবলগীয়া হোৱাই নাই এটা এতিয়া ৰাজহুৱা কি কৰিব লাগে যিমান লাগে সিমান খৰচ কৰিব দিছে একে হিচাপটো লাষ্টতহে দিব পাৰিম যোনদিনাখন বানপানীৰ সাহায্য শেষ হৈ যাব যে কিমান টকা আমি খৰচ কৰিলোঁ ক'ৰ পৰা কিমান টকা পালোঁ এটা কোনোবাই বানপানী চলি থকাৰ মুহূৰ্তত হিচাপ দিয়ে নেকি হিচাপ লাষ্টতহে দিয়ে।